হেল্ল' ষ্টুডেণ্টছ মই প্ৰাচ্য ছাৰ তোমালোকে চাই আছা জে এন ইউ পি গাইড ইউটিউব চেনেল ত' এতিয়া ক্লাছ নাইনৰ নৱোদয় বাছনি পৰীক্ষা যিটো হ'ব গৈ আছে এতিয়া ত' আজি হ'ল এক তাৰিখ মই ভিডিঅ'টো প্ৰায় দুই তাৰিখে আপলোড কৰিম আৰু মাজত চাৰে পাঁচদিন ছয় দিন আছে তোমালোকৰ আঠ তাৰিখে পৰীক্ষাটো হ'ব গৈ আছে যিহেতু তোমালোকৰ এতিয়া ত' কি কি নিবা পৰীক্ষা হলত পৰীক্ষা হলত কি কি বস্তু নিলে আমি পৰীক্ষা দিবলৈ সুবিধা হ'ব আৰু পৰীক্ষাটো আমাৰ ক'ত হ'ব এতিয়া ত' যিসকলে গম পোৱা নাই প্ৰথম কথা মই ক'ম এডমিট কাৰ্ডখন ওলাই লোৱা তুমি এতিয়া ঠিক আছে পৰীক্ষাত দিব যোৱা আগত তুমি এডমিট কাৰ্ডখন উলিয়াই ল'বা ক'ত উলিয়াবা কম্পিউটাৰ দোকানত গৈ পেলাই কাগজত প্ৰিণ্ট কৰি পেলাই উলিয়াই ল'বা তুমি ঠিক আছে কাগজত তুমি কি কৰিবা প্ৰিণ্ট কৰি পেলাই তুমি কি কৰিবা এডমিট কাৰ্ডখন উলিয়াই ল'বা অ'কে ঠিক আছে এডমিট কাৰ্ডখন তুমি কাগজত প্ৰিণ্ট কৰি লৈ পেলাই উলিয়াই ল'বা কিন্তু দ্বিতীয় কথাটো হ'ল হ'ব এডমিট কাৰ্ডত লিখা থাকে যিসকলে এডমিট কাৰ্ডা গম পালা যিসকলে পোৱা নাই এডমিট কাৰ্ডত লিখা আছে যদিও মই কৈ দিছো তোমালোকৰ পৰীক্ষাটো তোমাৰ ডিষ্ট্ৰিক্টখনৰ নৱোদয় বিদ্যালয়ত হ'ব তোমাৰ যিখন নিজৰ ডিষ্ট্ৰিক্ট নিজৰ ডিষ্ট্ৰিক্টৰ নৱোদয় বিদ্যালয়ত তোমাৰ পৰীক্ষাটো হ'ব গৈ আছে সেই তোমাৰ নিজৰ ডিষ্ট্ৰিক্টৰ নবদয়ে ক'ত আছে সেইটো তুমি জানিবা ঠিক আছে এতিয়া পৰীক্ষাত কি কি নিম মই যিহেতু ক'লোঁ এডমিট কাৰ্ডখন তুমি উলিয়াই ল'ব লাগিব এডমিট কাৰ্ডখন নহ'লে কিন্তু তুমি পৰীক্ষাত তোমাক সোমাব নিদিয়ে মনত ৰাখিবা অ'কে এডমিট কাৰ্ডখন নহ'লে আমাক পৰীক্ষাখনত সোমাব নিদিব প্ৰথম কথা দ্বিতীয় কথাটো হ'ল আধাৰ কাৰ্ড ভোটাৰ কাৰ্ড বাৰু তোমালোকৰ নাই এতিয়া আধাৰ কাৰ্ড বা বাৰ্থ চাৰ্টিফিকেট আধাৰ কাৰ্ড বা বাৰ্থ চাৰ্টিফিকেট ঠিক আছে আৰু বা বেলেগ কিবা যদি আছে সাধাৰণতে আমাৰ তোমালোকৰতো এইট্টিন বিল' এইট্টিন আধাৰ কাৰ্ড আৰু বাৰ্থ চাৰ্টিফিকেট ভোটাৰ কাৰ্ড ড্ৰাইভিং লাইচেঞ্চ কিবা সেইবিলাক নাথাকে যিহেতু সেই দুটা বস্তু তোমালোকৰ যদি আছে সেই দুখন লৈ ভিতৰত কোনোবা এখন লৈ যাবা এতিয়া অৰিজিনখন নিলেও নিবা খালি সাৱধানে নিবা আৰু দেই সেই দুটা বস্তু ভিতৰত কোনোবা এটা বস্তু নিলেই হ'ব তোমালোকৰ এতিয়া সেই দুটা কাম কৰিবা তাৰপিছত তোমালোকৰ তিনি নম্বৰ বস্তুটো হ'ল এটা পেইন ব্লেক পেন ঠিক আছে ব্লেক জেল পেন নহয় বল পেন পাইলট পেন নে কি পেন কি পেন সেইবিলাক নহয় অনলি ব্লেক বল পেন ঠিক আছে ব্লু হলেও হ'ব খালি ব্লেকটো নিবলৈ চেষ্টা কৰিবা ব্লু হলেও হ'ব ব্লেকটো নিব চেষ্টা কৰিবা অম আৰ চিটত গোল কৰিবলৈ ও এম আৰ চিটত চাৰ্কেল কৰিবলৈ তোমালোকে কি কৰিব লাগিব ব্লেক বল পেন লৈ যাবা লগত অ'কে ব্লেক বল পেন তোমালোকে লগত লৈ যাবা ঠিক আছে ব্লেক বল পেন লগত তোমালোকে লৈ যাবা কেইটা নিবা এটা নিম নে দুটা নিম তিনিটামান লগত লৈ যাবা ঠিক আছে তিনিটামান লগত লৈ গ'লে অলপ ভাল তোমালোকৰ ঠিক আছে তিনিটামান লগত লৈ গ'লে অলপ ভাল হ'ব অ'কে সেই বস্তুটো তোমালোকে নিলা ঠিক আছে সেইখিনি ক'লোঁ মোক তাৰপিছত তোমালোকে আৰু কি নিবা পানী বটল এটা লৈ যাবা পানী পিয়া লাগি যাবও পাৰে পৰীক্ষাত এখন হাৰ্ড বৰ্ড লৈ যাবা তোমালোকে হাৰ্ড বৰ্ডখন তোমালোকৰ দৰকাৰ হৈ যাবও পাৰে তোমালোকৰ ঠিক আছে হাৰ্ডবোৰ্ডখন লৈ যাব পাৰা তোমালোকে আৰু ঘড়ী এটা তোমালোকৰ ডিজিটেল ৱাট নিনিবা এনে পুৰণা যেনেকৈ চাৰ্কেল ৰাউণ্ড হোৱা ঘড়ী যে আছে সেই তেনেকুৱা ঘড়ী এটা তোমালোকে লৈ যাবা বাকী এইখিনি বস্তু নিলেই হ'ব তোমালোকে আৰু ইয়াৰ বাহিৰে বেলেগ একো বস্তু নিব নালাগে পৰীক্ষা হলত সেইখিনি বস্তু নিলে তোমালোকৰ যথেষ্ট আৰু ঠিক আছে আৰু পৰীক্ষাটো ভালকে দিব লাগিব এতিয়া এতিয়া অসমীয়া মিডিয়ামত নাহে প্ৰশ্ন ইংলিছ বা হিন্দী মিডিয়ামত থাকিব এতিয়া দুটা মিডিয়ামত এটা চাইডে ইংলিছ মিডিয়াম থাকিব এটা এটা চাইডে হিন্দী মিডিয়াম থাকিব তুমি যদি ইংলিছ বুজি পোৱা নে হিন্দী পঢ়িবা হিন্দীয়ে যদি বুজি পোৱা নে ইংলিছ পঢ়িবা তোমাক দুটা অপশ্বন দিছে এতিয়া যিটো অপশ্যন কৰিব বিচাৰে তুমি কৰিব পাৰিবা ঠিক আছে মেথ ছাইন্স ইংলিছ হিন্দী চাৰিটা ছাবজেক্ট থাকিব এশটা কু প্ৰশ্ন থাকিব এশটা কুৱেশ্যন থাকিব এশ নম্বৰ তোমাৰ পৰীক্ষাত আহিব অ'কে সেই এশ নম্বৰৰ ভিতৰত যিমান বেছিকে পাবা সিমানে তুমি চিটটো পাব সক্ষম হ'বা অ'কে আৰু বহুত বহুত বেচ হৈছে শুভকামনা থাকিলে প্ৰত্যেকজন ষ্টুডেণ্টে যাতে চিট পায় আৰু যাতে অহা ছিট পাই তোমালোকে এডমিশ্যন ল'ব পৰা অহা এপ্ৰিল মাহত তোমালোকৰ এতিয়া ঠিক আছে চ' এইখিনি আছিলে মোৰ ফালৰ পৰা ষ্টুডেণ্টছ আৰু ভালকৈ পঢ়ি ভালকৈ চিটটো দিলে এইকেইটা দিন যাতে ফোনৰ ৰিল থুমকে থুমকে কিবা কিবি চিয়া চোৱা মেলা বন্ধ কৰা মেছেজ খটো কুটু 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 ফেচবুক ইনষ্টাগ্ৰাম হোৱাটছএপত মেছেজ কৰা বন্ধ কৰা গেম চেম খেলা বন্ধ কৰা অলপমান এই বস্তুখিনি চোৱা যাতে ছিট পোৱাত তোমাৰ যাতে সহায় হয় ক্লাছ নাইনত ছিট পাবলৈ বহুতেই ইজি কাৰণ বেছি ষ্টুডেণ্টে পৰীক্ষাটো নিদিয়ে সেইকাৰণে বেছি ভাল আৰু সেই সুবিধাটো ল'ব চেষ্টা কৰা তোমালোকে ঠিক আছে ষ্টুডেণ্টছ ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে নতুন এটি ভিডিঅ'ত সকলোকে লগ পাম আৰু আশা কৰিছোঁ যাতে ভাল সকলোৰে পৰীক্ষা ভাল হয় থেংক ইউ